Hi friends, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজিৰ 1 নম্বৰ পোষ্টটো হৈছে এইম একাডেমী অভয়াপুৰী বঙাইগাঁৱত পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচাৰিছে, লাষ্ট 1 ইয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে। পোষ্টটো মুকলি কৰা হৈছে টিচাৰ ৰিকুৱেষ্ট ফৰ হায়াৰ সেকেন্ডাৰী ফিজিক্স। Salary 20 পৰা 35,000 টকা প্ৰতিমাহে দিয়া হ'ব। যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9854007071 এই নম্বৰটোৰ যোগেৰে হোৱাটছআপতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 31 জুলাইলৈকে। পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 2 নম্বৰ পোষ্টটো হৈছে ৱাক ইন ইন্টাৰভিউ ফৰ দা ডুৱেল পোষ্ট ফৰ একাউন্টেন্ট এণ্ড গ্ৰাফিক ডিজাইনাৰ পেইণ্ট মিডিয়া ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে একাউন্টেন্ট আৰু গ্ৰাফিক ডিজাইনাৰৰ বিভাগত। ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব। পোষ্টটোৰ কাৰণে যদি আবেদন কৰিব বিচাৰে ইয়াৰ কাৰণে 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে। ইছুক প্ৰাৰ্থীসকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 7086039966 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লগতে ইয়াৰ ৱাক ইন ইন্টাৰভিউটো ক'ত লোৱা হ'ব গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব। পোষ্টটোৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 3 নম্বৰ পোষ্টটো হৈছে ৱান্টেড মাৰ্কেটিং এক্সিকিউটিভ ফৰ roaming in NE এই পোষ্টটো মুকলি কৰা হৈছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত। স্যালাৰিটো মেনশ্যন কৰা হোৱা নাই, যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব। এড্ৰেছটো মেনশ্যন কৰা হৈছে বেলষ্টন 80 গুৱাহাটী। ইয়াত আপোনালোকৰ যোনটো এড্ৰেছ মেনশ্যন কৰিছে সেই এড্ৰেছতে আপোনালোকে কাম কৰিব লাগিব। যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে 7099038335 এই নম্বৰটোৰ যোগেৰে হোৱাটছআপতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে এটা মেইলো দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰিও পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। পোষ্টটোৰ লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। ইয়াৰ পিছতে আজি 4 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেৰ ফৰ এ পেইণ্ট ইণ্ডাষ্ট্ৰি ইন গুৱাহাটী পেইণ্ট ইণ্ডাষ্ট্ৰি ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰথমৰ পোষ্টটো হৈছে সেলছ এক্সিকিউটিভ। ইয়াৰ কাৰণে মেল কেণ্ডিডেট বিচৰা হৈছে আৰু সেকেন্ড পোষ্টটো হৈছে ফেক্টৰী সুপাৰভাইজাৰ। ইয়াৰ কাৰণে অনলি মেল কেণ্ডিডেট বিচৰা হৈছে। দুটা পোষ্ট মুকলি কৰা হৈছে, দুইটা পোষ্টৰ কাৰণে অনলি মেল কেণ্ডিডেট বিচাৰিছে। যদি কোনোবা ইন্টাৰেষ্টেড হয় পেইণ্ট ইণ্ডাষ্ট্ৰিত কাম কৰিবৰ কাৰণে ইয়াত এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 93954029222 এই নম্বৰটোত যোগাযোগ কৰি আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। পোষ্টটোৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 5 নম্বৰ পোষ্টটো হৈছে CEC পেথাগোৰিয়াম DDM স্কুল কেম্পাছ VIP ৰোড। CEC পেথাগোৰিয়াম DDM স্কুলৰ কেম্পাছৰ পৰা পোষ্ট মুকলি কৰা হৈছে বহুকেইটা পোষ্ট। প্ৰথমৰ পোষ্টটো হৈছে সফটৱেৰ ফেকাল্টি, সেকেন্ড পোষ্ট আছে ফিমেল কাউন্সিলৰ। ইয়াৰ পিছতে আছে অফিচ এসিস্টেন্ট, স্পোকেন ইংলিছ ফেকাল্টি, জাৰ্নেলিজম ফেকাল্টি আৰু টিউৰিজম ফেকাল্টি। তেতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। যদি পোষ্ট কেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 0708666000257 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 1 আগষ্টলৈকে। পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 6 নম্বৰ পোষ্টটো হৈছে আৰুজ ইছেন ইণ্ডিয়া ভেঞ্চাৰ প্ৰাইভেট লিমিটেড ৰিকুৱেৰ এ বিজনেছ ডেভেলপমেণ্ট মেনেজাৰ অনলি এক্সপিৰিয়েঞ্চ কেণ্ডিডেট হু হেজ ৱৰ্ক
ইন FMCG কোম্পানী তো এই পোষ্টটো মুকলি কৰা হৈছে বিজনেছ ডেভেলপমেণ্ট মেনেজাৰৰ বিভাগত ইয়াত অনলি এক্সপিৰিয়েন্স থকা কেণ্ডিডেটক আবেদন কৰিব কোৱা হৈছে আগতে যদি FMCG কোম্পানীত কাম কৰা এক্সপিৰিয়েন্স আছে সেই সকল কেণ্ডিডেটকহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব কোৱা হৈছে যদি তেনেকুৱা কোনোবা আছে ইন্টাৰেষ্টেড পাৰসন ইয়াতে আপোনালোকক কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ এই নম্বৰ দুটাত যোগাযোগ কৰি ইন্টাৰভিউ কাৰণে আপোনালোকে যাব পাৰিব নম্বৰ কেইটা হৈছে 7002778810 আনটো হৈছে 6900649550 এই নম্বৰটা যোগাযোগ কৰি ইন্টাৰভিউ ডিটেইলছ কিনে ভালদৰে জানিলে আপোনালোকে ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইয়াৰ পিছতে আজিৰ 7 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড হাউসকিপিং বয় এট BKR গেষ্ট হাউস ওপো আপসাৰা সিনেমা হল উলুবাৰী গুৱাহাটী আপসাৰা সিনেমা হলৰ উলুবাৰী ওচৰতে BKR গেষ্ট হাউসৰ কাৰণে হাউসকিপিং বয় বিচৰা হৈছে এই পোষ্টটোৰ কাৰণে যদি আবেদন কৰিব বিচাৰে কোনোবা বয় যদি আছে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশন ফিজ নেলাগে আবেদন কৰাৰ বাবদ এটকাও পে কৰিব নেলাগে ফ্ৰীকে আবেদন কৰিব পাৰিব ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9706660899 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 31 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজিৰ 8 নম্বৰ পোষ্টটো হৈছে ভেকেন্সি ফৰ স্কিল ডেভেলপমেন্ট ট্ৰেইনিং ইনষ্টিটিউট ইন গুৱাহাটী তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী স্কিল ডেভেলপমেন্ট ট্ৰেইনিং ইনষ্টিটিউটৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে IT ট্ৰেইনাৰ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BCA BSc IT BE CS বিচাৰিছে আৰু এক্সপেৰিয়েন্স মিনিমাম 6 মাহৰ এক্সপেৰিয়েন্স বিচাৰিছে ৰেলেভেন্ট ট্ৰেডৰ ওপৰত নেক্সট পোষ্ট আছে জেনাৰেল ডিউটি এসিস্ট্যান্ট ট্ৰেইনাৰ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন GNM আৰু BSc নাৰ্সিং বিচাৰিছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ৰেলেভেন্ট ট্ৰেডৰ ওপৰত ইয়াৰ পিছতে পোষ্ট আছে হস্পিটেলিটি ট্ৰেইনাৰ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে ডিপ্লোমা ইন TNH কোৰ্স কৰা ডিপ্লোমা কৰা কেণ্ডিডেট বিচাৰিছে মিনিমাম 6 মাহৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ৰেলেভেন্ট ট্ৰেডৰ ওপৰত ইয়াৰ পিছতে পোষ্ট আছে ৰিটেইল ট্ৰেইনাৰ ইয়াৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ৰেলেভেন্ট ট্ৰেডৰ ওপৰত ইয়াৰ পিছতে পোষ্ট আছে সফট স্কিল ট্ৰেইনাৰ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন ইংলিছ লিটাৰেচাৰি বিচাৰিছে মিনিমাম 1 বছৰ ৰেলেভেন্ট ট্ৰেডৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 31 জুলাইলৈকে যদি পোষ্ট কেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব Salary as per industry standard all post. Salary to যথেষ্ট পৰিমাণৰ এটা ভাল salary দিয়া হ'ব কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে একো মেনশন কৰা হোৱা নাই যেতিয়া আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব আপোনালোকক ইন্টাৰভিউ কাৰণে মাতা হ'ব তাতে আপোনালোকক গোটেইখিনি ভালদৰে জনাই দিয়া হ'ব ইয়াৰ পিছতে আজিৰ 9 নম্বৰ পোষ্টটো হৈছে জব ভেকেন্সি ৰেষ্টুৰেণ্ট এখন ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে ডাইন ৰেষ্টুৰেণ্ট কুম্বাৰ Second post হৈছে জেনাৰেল মেনেজাৰ 3 নম্বৰ পোষ্ট হৈছে বিজনেছ ডেভেলপমেন্ট মেনেজাৰ আৰু 4 নম্বৰ পোষ্ট হৈছে সিনিয়ৰ কেপ্টেইন তেতিয়াতে 4টা পোষ্ট মুকলি কৰা হৈছে টোটেল যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় বা কোনোবা যদি ৰেষ্টুৰেণ্টত পোষ্ট কৰিবৰ কাৰণে আগ্ৰহী হয় এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব পোষ্ট কেটাৰ লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্ট কেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 10 নম্বৰ পোষ্টটো হৈছে SBI লাইফ ইনস্যুৰেন্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে সেলস অফিচাৰ সেকেন্ড পোষ্টটো হৈছে ডেভেলপমেন্ট মেনেজাৰ আৰু 3 নম্বৰ পোষ্টটো হৈছে বিজনেছ এছ'চিয়েট জব লোকেশন সমূহ হৈছে তিনিচুকীয়া দুলিয়াজান ডিগবৈ দমদমা নামচাই আৰু ৰয়িং দুইটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে পোষ্ট কেটা যদি কোনোবা এই লোকেশনত পোষ্ট বিচাৰি আছিল পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9707297690 এই নম্বৰটো যোগেৰে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 31 জুলাইলৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব
ইয়াৰ পিছতে আজি 11 নম্বৰ পোষ্টটো হৈছে হেইনৱেৰ কিটচেন এপ্লায়েন্স গ্ৰুপৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত উইথ এক্সপেৰিয়েন্স বিচৰা হৈছে ডিলাৰ সেলস ট্ৰেডৰ ওপৰত তো এই পোষ্টটো মুকলি কৰা হৈছে কিটচেন এপ্লায়েন্স গ্ৰুপৰ ফালৰ পৰা সেলস এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে ডিলাৰ সেলস ট্ৰেডৰ ওপৰত Salary দিয়া হ'ব 18000 টকা প্লাস ইনসেন্টিভ এন্ড ট্ৰেভেল এলাউন্স পাই যাব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থী সকলে 9435147208 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 31 জুলাই লৈকে পোষ্ট যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 12 নম্বৰ পোষ্টটো হৈছে এলিজিবল মেল ফিমেল ক্যান্ডিডেট আৰ ৰিকুৱেৰ্ড আৰ্জেন্টলি ফৰ দা পোষ্ট অফ সিনিয়ৰ একাউন্টেন্ট তো এই পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ একাউন্টেন্টৰ বিভাগত ইয়াৰ কাৰণে মেল ফিমেল দুই সকলে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে 3 বছৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স প্ৰিপেবল দিয়া হ'ব কা ফাৰ্মত যোন সকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকক প্ৰিপেবল দিয়া হ'ব পোষ্টটো মুকলি কৰা হৈছে ষ্টিল এণ্ড ফাৰ্নিচাৰ বিজনেছ গ্ৰুপ ইন আটগাঁও গুৱাহাটী ফালৰ পৰা পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে 9365517804 এই নম্বৰটোৰ যোগেৰে WhatsAppতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেটটো মেনশন কৰা হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 13 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেৰ্ড এ দিছপুৰ এক্সপেৰিয়েন্স পাৰ্সনেল এই পোষ্টটো মুকলি কৰা হৈছে পোষ্টকেটা দিছপুৰত এক্সপেৰিয়েন্স থকা পাৰ্সনেল ক্যান্ডিডেট বিচাৰিছে প্ৰথমৰ পোষ্টটো হৈছে টেলি অপাৰেটৰ সেকেন্ড পোষ্টটো হৈছে কোৱালিফাইড একাউন্ট অফিচাৰ টেলি বেসড আৰু 3 নম্বৰ পোষ্টটো হৈছে সিসিটিভি অপাৰেটৰ টোটাল 3টা পোষ্ট মুকলি কৰা হৈছে যদি পোষ্টকেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টকেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9085671909 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব পোষ্টকেটাৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি পোষ্টকেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 14 নম্বৰ শিখৰ পোষ্টটো হৈছে এ লিডিং গুৱাহাটী বেস অটোমোবাইল ওয়াৰ্কশপ আৰ্জেন্টলি নিড দা ফলোইং পোষ্ট এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী বেস অটোমোবাইল ওয়াৰ্কশপৰ ফালৰ পৰা আৰ্জেন্টলি পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে সাৰ্ভিস মেনেজাৰ ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচাৰিছে 3 পৰা 5 বছৰ অটোমোবাইল ব্যাকগ্ৰাউণ্ডৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে CRE ইয়াৰ কাৰণে কোৱালিফিকেশন BA বিচাৰিছে BA পাস হ'ব লাগিব আৰু এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স উইথ ফুল কম্পিউটাৰ নলেজ বিচৰা হৈছে ফ্ৰেছাৰ কেন অলসো এপ্লাই এই পোষ্টৰ কাৰণে ফ্ৰেছাৰ সকলেও আবেদন কৰিব পাৰিব ইয়াৰ পিছতে পোষ্ট আছে একাউন্ট এসিস্টেন্ট ইয়াৰ কাৰণে কোৱালিফিকেশন BA BCom বিচাৰিছে আৰু এক্সপেৰিয়েন্স মিনিমাম 1 পৰা 2 বছৰ বিচৰা হৈছে তাৰ পিছতে পোষ্ট আছে IT ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BA BCom মাষ্ট বি কম্পিউটাৰ নলেজ বিচৰা হৈছে লগতে এক্সপেৰিয়েন্স 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে শিখৰ পোষ্টটো হৈছে ট্ৰেইন টেকনিচিয়ান ইয়াৰ কাৰণে ITI ডিপ্লোমা ইন অটোমোবাইল বিচাৰিছে লগতে ফ্ৰেছাৰ ক্যান্ডিডেট সকলেও পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টকেটাৰ কাৰণে ইন্টাৰেস্টেড হয় এটা যোনটো WhatsApp নম্বৰ দিয়া হৈছে 8638813494 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লগতে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 31 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লোৱা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোক উপকৃত হ'ব ভিডিঅ চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ